দেৱজিৎ ভূঞাৰ কবিতা ভৱিষ্যতৰ খেতি। সাহিত্য সংস্কৃতি নাচ গান বহুতো হ'ল, অসমীয়া ভাষাও জগত সভালে গ'ল। বিহু পূজা উৎসৱবোৰো দীঘলীয়া হ'ল, জেঠৰ বাৰখৰতো পেণ্ডেল সজা শেষ নহ'ল। হেৰা অসমীয়া তুমিয়েতো কোৱা আটাইতকৈ ডাঙৰ হৰি কথা, তাতোকৈ ডাঙৰ চাউল কথা। তেন্তে কিয় আগুৱাই নাহা নাঙল ট্ৰেক্টৰ লৈ আহাৰ মাহত নিজৰ মাটিত সোণগুটি সিঁচিবলৈ? চিলিকন ভেলী ইনফ'চিছৰ সকলোতে অসমীয়াৰ জয়গান। নিজৰ ঘৰৰ মাটি ভেটিহে বিদেশীৰ বাবে ধুবাং বাং। হাতত যদি কোৰ পাচি লোৱা লুইতেও ভয় খাব, পলস পৰা মাটিডৰা ভালকৈ চহ হ'ব। দূৰৰ পাহাৰ সদায় শুৱনি, জানি বুজি দিবা খোজ। অসমৰ বাহিৰত দুৱাৰ ৰখিলেই নোহোৱা গুণী মানি। নদীৰ পাৰৰ ঘৰখনো তোমাৰ কদাপি নহয় ধনী, নতুন সময়ৰ হাতৰ কামৰ কৌশল লোৱা চিনি। সৰুতে পঢ়া বুঢ়াৰ সাধু কিয় পাহৰি গ'লা? মাটি খান্দিলেই সঁচাই ওলাব সোণৰ মুদ্ৰাৰ মালা। ডাকৰ বচনেও তাকেই কয়, ৩৬০ জোপা ৰুবা কল, মাহেকে পষেকে চিকুনাবা তল। পাত পচলা লাভত খাবা, লংকাৰ বনিজ ঘৰতে পাবা। বিদেশীয়ে অনা নাছিল লগত ধন সোণৰ কলহ আৰু ঘটি, আমাৰ মাটি খান্দি খুন্দি বুটলিলে সোণগুটি। জাতি মাটি ভেটি বুলি চিঞৰি থাকিলেই নৰব আমাৰ মাটি, যদিহে আমি নকৰোঁ তাত ভৱিষ্যতৰ বাবে খেতি। যদিহে আমি নকৰোঁ তাত ভৱিষ্যতৰ বাবে খেতি। যদিহে আমি নকৰোঁ তাত ভৱিষ্যতৰ বাবে খেতি।